নমস্কাৰ বন্ধু বান্ধৱসকল স্বাগতম জনাইছোঁ আজি আপোনালোকক এই চেনেলটোলৈ তিনিচুকীয়া জিলাত আপোনালোকৰ কেইটামান পোষ্ট ওলাইছে গোটেই পষ্টখিনিৰ বিষয় লৈ আপোনালোকক জনাইছোঁ প্ৰথম প্ৰথম হৈ গ'ল ড্ৰাইভাৰ আৰু আৰিজাৰ্ভৰ কাৰণেও এটা পোষ্ট ড্ৰাইভাৰ কণ্টিনজেঞ্চি কণ্টিনজেঞ্চি মানে হৈছে এমাৰজেঞ্চি ড্ৰাইভাৰ তাৰপিছত হৈ গ'ল অফিচ পিয়নৰ কাৰণে আৰু তাৰপিছত হ'ল নাইট্ৰকেইটাৰ এতিয়া বাকী অ' বি চি আৰু এ বি চিৰ কাৰণে কোনো ধৰণৰ ইয়াত পষ্ট ওলোৱা নাই গতিকে সেইসকলে ইয়াত এপ্লাই কৰিব নোৱাৰিব মানে সিহঁতি এপ্লাই কৰিলে আনৰিজাৰ্ভ হিচাপে এপ্লাই কৰিব লাগিব মানে কোনো ধৰণৰ কাষ্ট ৰিজাৰ্ভেশ্যন ল'ব নোৱাৰিব ঠিক আছে তাৰপিছত হৈ গ'ল যে ইয়াত কি কি কৰিব লাগিব ইয়াত বয়স কিমান ওঠৰ বছৰ পৰা চল্লিছ বছৰ হৈছে বয়স তাৰপিছত আপোনালোকে ইয়াত এটা কথা ইম্পৰ্টেণ্ট যে যিহেতু এইখিনি এই পাছৰ পোষ্ট হয় গতিকে আপোনালোকে ইয়াত হাই ছেকেণ্ডেৰীতকৈ ওপৰৰ যদি কালিফিকেশ্যন আপোনালোকৰ এম্প্লয়মেণ্ট এক্সেঞ্জত যদি ৰেজিষ্টাৰ আছে তেতিয়াহ'লে ইয়াত আপোনালোকে এপ্লাই কৰিব নোৱাৰিব মানে হাই ষ্টাইচ হাই ছেকেণ্ডেৰীলৈকে আপোনালোকৰ ৰেজিষ্টাৰ থাকিব লাগিব এম্লইমেণ্ট এক্সেঞ্জত আৰু যোনে যোনে এমপ্লয়মেণ্ট এক্সেঞ্জ বনোৱা নাই অনলাইনত বনাই লওক মানে ফটা বনি আছে ঠিক আছে তাৰপিছত আপোনালোকে এটা এড্ৰেছত কি কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম এখনত গোটেইখিনি বস্তু ফিল আপ কৰি ল'ব লাগিব এখন ষ্টেণ্ডাৰ্ড ফৰ্ম পাই আপোনালোকে নিশ্চয় গম পাইছে সেইখন ফৰ্মত ধুনীয়াকৈ ফিল আপ কৰি যিমানখিনি ডকুমেণ্টছ আছে ক্লাছ টেনৰ পৰা আদি কৰি যিমানখিনি ডকুমেণ্টছ আছে গোটেইখিনি আপোনালোকে ছেল্ফ এটেষ্টেট কৰি ধুনীয়াকৈ পিন মাৰি এটা খামত আপোনালোকে এটা এড্ৰেছত পঠাব লাগিব আৰু সেই খামখনৰ ওপৰত যিটো এড্ৰেছ বন লিখিব সেই এড্ৰেছটো হৈছে আপোনালোকৰ এইটো ঠিক আছে অফিচ অফ দ্য এইটো আপোনালোকক মই লিখি পঢ়ি দিছোঁ দ্য অফিচ অফ দ্য ডিষ্ট্ৰিক্ট ছেয়ন জাজ বৰগুৰি তিনিচুকীয়া ছেভেন এইট ছিক্স ওৱান টু ফাইভ আছাম গতিকে এই এড্ৰেছটোত আপোনালোকে পঠাব লাগিব আৰু এইটো আপোনালোকৰ চাৰি জানুৱাৰী আগে আগে গৈ পাবগৈ লাগিব ঠিক আছে গতিকে ইমানখিনি আছিলে আৰু আপোনালোকৰ ইয়াতে ইণ্টাৰভিউ হ'ব আৰু ড্ৰাইভিং ড্ৰাইভিং লাইচেন্সো লাগিব ড্ৰাইভাৰসকলৰ বাবে ড্ৰাইভ ল লাইচেঞ্চ লাগিব আৰু বাকী অফিচ পিয়নৰ সেইকাৰণে কোনো ধৰণৰ লাইচেঞ্চ দৰকাৰ নাই আৰু বাকী আপোনালোকৰ ইণ্টাৰভিউ বা ৰিটাৰ্ণ টেষ্ট হ'ব পাৰে ইণ্টাৰভিউ হ'ব পাৰে হয়তো ৰিটাৰ্ণ টেষ্টো হ'ব পাৰে সেইটো সিহঁতৰ ওপৰত ডিচিশ্যন সিহঁতি ল'ব তো আজিলৈ ইমানেই ধন্যবাদ থাকিল গতিকে আপোনালোকে পতাপত এইটো কৰি এপ্লাই কৰি দিয়ক